নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 20 ডিচেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। বতদ্ৰৱা কাণ্ডক লৈ এবাৰ হুংকাৰ দিছে মন্ত্ৰী পীযুষ হাজৰিকাই। যোৱাকালি বতদ্ৰৱাত 980 বিঘাতকৈও অধিক মাটিত উচ্ছেদ চলাইছিল নগাঁও প্ৰশাসনে। এই উচ্ছেদক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল বিভিন্নজনে, AIUDFৰ নেতাকে ধৰি আমচোৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুছলমানক, সংখ্যালঘু মুছলমানক টাৰ্গেট কৰি এনেধৰণে উচ্ছেদ চলোৱাৰ অভিযোগ উত্থাপন কৰিছিল। আৰু অৱশেষত বিজেপিৰ মন্ত্ৰী, বৰ্তমানৰ মন্ত্ৰী পীযুষ হাজৰিকাই হুংকাৰ দিছে আৰু কৈছে যে শংকৰদেৱৰ বৰঘৰত সন্দেহযুক্ত মানুহ থাকিব নোৱাৰিব। বতদ্ৰৱাৰ উচ্ছেদক লৈ এইদৰে হুংকাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ বিৰুদ্ধে আৰু বিজেপিক লৈ এক মন্তব্য কৰিছে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰবুৰিয়াই। কৰিমুদ্দিন বৰবুৰিয়াই কৈছে কংগ্ৰেছৰ 70% মানুহেই প্ৰ বিজেপি, 30%হে প্ৰকৃত কংগ্ৰেছী। এইদৰে কংগ্ৰেছৰ বিৰুদ্ধে কংগ্ৰেছক লৈ এই মন্তব্য কৰিছে AIUDFৰ বিধায়ক কৰিমুদ্দিন বৰবুৰিয়াই। এবাৰ কংগ্ৰেছৰ বিৰুদ্ধে গৰম হৈ উঠিল এইজন কৰিমুদ্দিন বৰবুৰিয়াই। মিত্ৰতা বিচাৰি কংগ্ৰেছৰ দুৱাৰত বাৰম্বাৰ টুকুৰিয়াই বিফল হোৱা AIUDFয়ে এতিয়া সুবিধা পালেই কঠোৰ ভাষাৰে সমালোচনা কৰে কংগ্ৰেছক। কংগ্ৰেছ নেতৃত্বয়ো নামেই শুনিব নিবিচাৰে বদৰুদ্দিন আজমল আৰু AIUDFৰ। এনে সময়তে AIUDFৰ সাধাৰণ সম্পাদক তথা বিধায়ক কৰিমুদ্দিন বৰবুৰিয়াই কংগ্ৰেছক সমালোচনা কৰি ক'লে কংগ্ৰেছত 30%হে প্ৰকৃত কংগ্ৰেছী আছে, বাকী 70%ই প্ৰ বিজেপি। AIUDFৰ বিধায়কে এইবাৰ এই মন্তব্য কৰা পৰিলক্ষিত হৈছে। ইয়াৰ মন্তব্যৰ পাছতে কংগ্ৰেছৰ ভিতৰ চৰাটো যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিজেপিৰ কংগ্ৰেছৰ 70% প্ৰ বিজেপি কংগ্ৰেছী বুলি মন্তব্য কৰিছে। কংগ্ৰেছৰ সৈতে মিত্ৰতা সন্দৰ্ভত কৰিমুদ্দিন বৰবুৰিয়াই ক'লে প্ৰ বিজেপিৰ সৈতে কেতিয়াও নহয় AIUDFৰ মিত্ৰতা। পৰৱৰ্তী খবৰটো হৈছে কংগ্ৰেছৰ সাংসদ আব্দুল খালেকে এটা টুইট কৰিছিল আৰু যি টুইটক লৈ এতিয়া বিতৰ্কৰ সৃষ্টি হৈছে। আব্দুল খালেকে কৈছিল মেছিৰ জন্ম অসমত হৈছিল আৰু এই কথা কোৱাৰ লগে লগে টুইটাৰত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। সমগ্ৰ সংবাদ মাধ্যমতে, সমগ্ৰ ছ'চিয়েল মিডিয়াতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, যাৰ বাবে ডিলিট কৰিবলৈ বাধ্য হ'ল সাংসদ আব্দুল খালেকে নিজৰ টুইট। ডিলিট কৰাৰ পাছতে এইবাৰ আকৌ এই ডিলিট কৰা পোষ্টক লৈ পুনৰবাৰ বিতৰ্ক আৰম্ভ হৈছে। এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ আব্দুল খালেকৰ এটা টুইট। এই টুইটক লৈ এতিয়া সংবাদ মাধ্যমত, ছ'চিয়েল মিডিয়াত চলিছে ব্যাপক চৰ্চা। আব্দুল খালেকে এটা টুইটত কৈছে যে উই আৰ প্ৰাউড অফ ইউ ফৰ ইউৰ আসাম কানেকশ্যন, এইদৰে মন্তব্য কৰিছে। তেওঁ কৈছে যে বিজয়ী আৰ্জেণ্টিনা দললৈ আমাৰ আন্তৰিক অভিনন্দন জনাইছোঁ আৰু মেছিৰ অসম কানেকশ্যনৰ বাবে আমি গৌৰৱান্বিত। এই টুইটটো কৰাৰ লগে লগে ছ'চিয়েল মিডিয়াত আৰম্ভ হৈছে ব্যাপক চৰ্চা। বিভিন্নজনে প্ৰশ্ন কৰিছে কিহৰ ভিত্তিত তেওঁ এই মন্তব্য কৰিছে। অৱশ্যে তাৰ ঠিক পিছতে তেওঁ নিজৰ ভুল অনুভৱ কৰে আৰু সেয়েহে তেওঁ খৰ খেদাকৈ টুইটটো ডিলিট কৰে। হয়, পৰৱৰ্তী খবৰটো হৈছে অভিনেত্ৰী দেৱলীনা ভট্টাচাৰ্যই প্ৰকাশ কৰিলে গোপন বিবাহৰ কথা। কিয়নো দেৱলীনা হৈছে এজনী হিন্দু ছোৱালী আৰু বিয়া পাতিছে মুছলমান ল'ৰাক, আৰু যাৰ পাছতেই সমগ্ৰ ছ'চিয়েল মিডিয়াৰ লগতে ব্যাপক চৰ্চাৰ সৃষ্টি হৈছে। বিভিন্ন ধৰণে বিভিন্ন প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, বিভিন্ন ধৰণে বিভিন্ন গালি গালাচো দিয়া পৰিলক্ষিত হৈছে আৰু অৱশেষত দেৱলীনা ভট্টাচাৰ্যই প্ৰকাশ কৰিছে গোপন বিবাহৰ কথা। এইবাবেই শাহানা শেখৰ সৈতে গোপনে বিবাহত আবদ্ধ টিভিৰ গোপী বহু অৰ্থাৎ দেৱলীনা ভট্টাচাৰ্যই 14 ডিচেম্বৰত গোপনে তেওঁৰ জিম প্ৰশিক্ষক শাহানা শেখৰ সৈতে বিবাহত আবদ্ধ হৈ সকলোকে আচৰিত কৰিছিল। দেৱলীনাই আদালতত বিবাহ কৰিছিল আৰু সামাজিক মাধ্যমত ফটো শ্বেয়াৰ কৰিছিল। দেৱলীনাৰ বিবাহৰ বিষয়ে তথ্য পোৱাৰ পিছত অনুৰাগীসকল আচৰিত হৈছিল। কোনেও এই আকস্মিক বিবাহৰ আশা কৰা নাছিল।
দেবলীনা বটাচাৰ্যই এই গোপন বিবাহৰ ৰহস্য প্ৰকাশ কৰিছে। বিবাহৰ প্ৰায় বিয়াৰ প্ৰায় 6 দিন পিছত দিয়া এক সাক্ষাৎকাৰত দেবলীনাই গোপনে বিবাহৰ বিষয়ে প্ৰকাশ কৰিছে। দেবলীনাই কৈছে যে মই গোপন বিবাহ বিচাৰিছিলোঁ। এই কাৰণে দেবলীনাই বন্ধুবৰ্গক বিয়াৰ এক আবাহ পাবলৈও দিয়া নাই। পিংক বিলাক দিয়া এক শেহতীয়া সাক্ষাৎকাৰত দেবলীনাই কৈছে যে লকডাউনৰ সময়ত মই জীৱনৰ বহুতো তিক্ত সত্য অনুভৱ কৰিছো। দেবলীনাই কৈছিল যে কেৱল বিয়াৰ দিনাহে আপুনি ৰাজকীয় হ'ব, আপুনি সঁচাকৈয়ে ৰাজকীয় নহ'ব। মই ৰাজকীয় বিবাহত বৃহৎ পৰিমাণৰ ধন খৰচ নকৰাৰ সিদ্ধান্ত লৈছিলোঁ। মই এইটো অপ্ৰয়োজনীয় পাইছিলোঁ। এটা নিৰ্দিষ্ট দিনত কঠোৰ পৰিশ্ৰমৰ ধন একেলগে খৰচ কৰাটো মোৰ বাবে বুদ্ধিমানৰ কাম নহয়। ইয়াৰ পৰিৱৰ্তে মই প্ৰয়োজনীয় কাৰোবাক মোৰ নিজৰ ধনেৰে সহায় কৰিব পাৰোঁ। এইটোৱে মোক মোৰ সুখী জীৱন যাপনৰ আশীৰ্বাদ দিব। বিয়া মোৰ বাবে এটা ডাঙৰ দিন আছিল। দেৱলীনাই লগতে কৈছে মই মোৰ মাৰ সৈতে এই দিনটো আনন্দৰে উপভোগ কৰিব বিচাৰিছিলোঁ। সেইকাৰণে মই মোৰ বিবাহ ব্যক্তিগত ৰাখিবলৈ সিদ্ধান্ত লৈছিলোঁ। দেৱলীনাই তেওঁৰ স্বামী সহানা শেখক তেওঁৰ জীৱনলৈ অহাৰ বাবে ধন্যবাদ জনাইছে। দেৱলীনাই 14 ডিচেম্বৰত প্ৰেমিক সহানা শেখৰ সৈতে বিবাহপাশত আবদ্ধ হৈছিল। পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কি কি সিদ্ধান্ত গ্ৰহণ কৰিছে কেবিনেট বৈঠকত, এটা এটাকৈ আপোনালোকক জনাই আছো। বহুকেইটা সিদ্ধান্তই গ্ৰহণ কৰিছে কেবিনেট বৈঠকত। তাৰ 1 নম্বৰ সিদ্ধান্তটো হৈছে সহজ সাধ্য ব্যৱসায় প্ৰক্ৰিয়াৰ বিকাশ। ৰাজ্যখনৰ সহজ সাধ্য ব্যৱসায় প্ৰক্ৰিয়াৰ উচ্চাকাংক্ষসমূহ উন্নত কৰাৰ লক্ষ্যৰে অনুপালনৰ নিয়মৰ বুজা হ্ৰাস কৰিবলৈ অপৰাধ মুক্তকৰণৰ দিশত অসম নিয়ন্ত্ৰিত আৰু অনুজ্ঞাপত্ৰ গুদাম বিল 2022ৰ 32 নম্বৰ দ্বাৰা সংশোধনৰ অনুমতি। তাৰ পাছৰ সিদ্ধান্তটো হৈছে অনুপালন প্ৰক্ৰিয়া সুশৃংখলিতকৰণ। নিয়োগকৰ্তাসকলৰ বাবে কাম কাজৰ প্ৰক্ৰিয়া সবলীকৰণ নিশ্চিত কৰিবলৈ কাৰখানা আইন 1948ত কাৰাবাসৰ ব্যৱস্থা প্ৰত্যাহাৰ। মোটা জৰিমনাসহ শক্তিশালী নিবাৰকৰ অপৰাধ মুক্তকৰণ আৰু আনুষংগিক ব্যৱস্থাৰে অনুপালন প্ৰক্ৰিয়াক সুশৃংখল কৰিব, যি বিনিয়োগক উৎসাহিত কৰিব আৰু নিয়োগকৰ্তাৰ বাবে সহজ সাধ্য ব্যৱসায় প্ৰক্ৰিয়াৰ নিশ্চয়তা প্ৰদান কৰিব। আৰু তাৰ পাছৰ সিদ্ধান্তটো হৈছে কৰ্মক্ষেত্ৰৰ উন্নয়ন। শ্ৰমিকসকলৰ কৰ্মক্ষেত্ৰৰ পৰিৱেশ উন্নয়নৰ লক্ষ্যৰে আগন্তুক বিধানসভা অধিৱেশনত অসম দোকান আৰু প্ৰতিষ্ঠান বিধেয়ক 2022 প্ৰৱৰ্তন। ইয়াৰ লক্ষ্য বহুকেইটা আছে, আপোনালোকে লক্ষ্যকেইটা ভিডিঅ'টো স্কিপ কৰি চাব পাৰে। তাৰ পাছৰ সিদ্ধান্তটো হৈছে মটৰ পৰিবহণ কৰ্মীৰ কল্যাণ। অসংগঠিত শ্ৰমিক সামাজিক সুৰক্ষা আইন 2008ৰ ধাৰা 3-4ৰ অধীনত অসম পৰিবহণ শ্ৰমিক সামাজিক সুৰক্ষা আইন 2022 প্ৰৱৰ্তন। আঘাত, শাৰীৰিক অক্ষমতা, জটিল ৰোগ, সন্তানক শৈক্ষিক সহায় আদি ক্ষেত্ৰত মটৰ পৰিবহণ কৰ্মীসকলক সামাজিক সুৰক্ষা প্ৰদানৰ আঁচনি। অসংগঠিত শ্ৰমিক সামাজিক সুৰক্ষা পৰিষদৰ কল্যাণমূলক ব্যৱস্থা প্ৰস্তুত আৰু কাৰ্যকৰী কৰাৰ বাবে এক পুঁজি থাকিব আৰু পুঁজিৰ বাবে গঠন কৰা হৈছে। তাৰ পাছৰ সিদ্ধান্তটো হৈছে টাউনশ্বিপ বিকাশ প্ৰকল্প। গুৱাহাটীৰ ভিৰ হ্ৰাসৰ সমান্তৰালকৈ নাগৰিকক সুলভ মূল্যৰ গৃহ প্ৰদানৰ বাবে অনুমোদন। জাগীৰোড পূৰ্বৰ নগাঁও কাগজ কলৰ 555 একৰ মাটিত ছেটেলাইট টাউনশ্বিপ হ'ব। প্ৰস্তাৱিত চহৰখনৰ উন্নয়নৰ বাবে বিশেষ ৰূপায়ণ সংস্থা বিশেষ গুৱাহাটী মহানগৰীৰ উন্নয়ন প্ৰাধিকৰণক নিৰ্দেশনা প্ৰদানৰ লগতে পৌৰসভা গঠন নোহোৱালৈকে পৌৰসভাৰ কথা উল্লেখ কৰা হৈছে কেবিনেট বৈঠকৰ সিদ্ধান্তত। কেবিনেট বৈঠকৰ আন এটা সিদ্ধান্ত হৈছে আইন বাতিলৰ সেতু বিধেয়ক। আইনী বুজা হ্ৰাস আৰু সহজ খাদ্য জীৱন ধাৰণৰ আৰু সহজ খাদ্য ব্যৱসায় প্ৰক্ৰিয়াৰ বিকাশৰ বাবে পৰৱৰ্তী বিধানসভা অধিৱেশনত 9খন বাতিলযোগ্য বিধেয়ক উত্থাপন কৰা হ'ব। এইকেইটা বিধেয়ক হৈছে এই মুহূৰ্তত মই আপোনালোকক দেখুৱাইছোঁ, এইকেইটা আপোনালোকে চাওক, ভিডিঅ'টো স্কিপ কৰি আপোনালোকে চাব পাৰে।
তার পাছৰ সিদ্ধান্তটো হৈছে পৰ্যটন খণ্ডলৈ বিহত উদগনি পৰ্যটন খণ্ডক উন্নয়নৰ উদ্যোগৰ মৰ্যাদা প্ৰদানৰ লক্ষ্যৰে ৰাজ্যিক উদ্যোগিক নীতিৰ অধীনত পৰ্যটন খণ্ডৰ ইউনিটসমূহলৈ উদগনিসমূহ প্ৰদান কৰা হৈছে ইয়াই হৈছে কেবিনেট বৈঠকত গ্ৰহণ কৰা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্তসমূহ